সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনাই আজি আপোনালোকৰ বাবে মিঠি শাকৰ পৰঠাৰ ৰেচিপি এটাকে লৈ আহিছোঁ। ৰেচিপিটোৰ বাবে মিঠি শাকখিনি ভালকৈ ধুই মিহি মিহিকৈ কাটি ল'ব আৰু ধনিয়া পাতখিনিও মিহি মিহিকৈ কাটি ল'ব লাগিব। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক কমেণ্ট আৰু দীপিকা কিটচেন এণ্ড ব্লগ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। এটা বাটিত 2 কাপ আটা ল'ব আৰু তাত কাটি লোৱা মিঠি শাকখিনি, ধনিয়া পাত আৰু কেঁচা জলকীয়া এটা দি দিব। জিৰা আধা চামুচ আৰু জনি আধা চামুচ, সোৱাদমতে নিমখ হালধি দি প্ৰথমতে আটাইখিনি ভালদৰে মিহলাই ল'ব। এতিয়া জোখমতে অলপ অলপকৈ পানী দি আটাখিনি ভালকৈ মঠি ল'ব লাগিব। ৰেচিপিটো ভাল লাগিলে আপোনালোকে ৰেচিপিটো বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। আটাখিনি ভালকৈ মঠি লোৱা হৈ গৈছে। এতিয়া তাত অলপমান তেল দি পুনৰ ভালকৈ মঠি ল'ব। এতিয়া লাৰুবোৰ বনাই ল'ব। এতিয়া আটা ছটিয়াই ভালকৈ বেলি ল'ব লাগিব। টাৱা এখন গৰম কৰি তাত বনাই লোৱা পৰঠাখন দি ইলুটি শিলুটি কৰি প্ৰথমতে অলপ ভাজি লোৱাৰ পিছত তাত ৰাইচ ব্ৰেন অইল দি দিব আৰু তাৰপিছত দুইটা পিঠি ভালকৈ ভাজি ল'ব। আপোনালোকে ইচ্ছা কৰিলে ঘিউটো ভাজিব পাৰিব। এয়া মিঠি শাকৰ পৰঠা ৰেডি হৈ গ'ল। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। আজিলৈ আহিলোঁ, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জনালোঁ।